Hi friends, welcome to my channel, Nikunja Pigari. So, more from our Kishaman collection, something of a little reading stuff. Kiman Prokando Prokando, we see. Ha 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 Second time of turn a pregnant, we see. Kiman Prokando of a little easy stuff. Try to do it in the man hobo. Hey, isn't my upper part of the fairy এজনী চাওক কিমান দীঘল আৰু কিমান শকত আৱত এতিয়া আপোনালোকে ফাৰ্ম খুলিলে জোৰ প্ৰায় নলওক এনেকুৱা প্ৰকাণ্ড প্ৰকাণ্ড মানে কি ভাল জাতৰ ল'ব আৰু যাতে ব্ৰিডিং ষ্টকটো ভাল হয় আৰু ইফালে এজনী আছে চাওক এইজনী চাওকচোন কিমান দীঘল মই ভিতৰত গৈ দেখুৱাব চেষ্টা কৰিছোঁ দানা চাই বেছি সিহঁতে আৰাম কৰিছোঁ এয়া চাওক ফ্ৰেণ্ডছ কিমান দীঘল কিমান প্ৰকাণ্ড মানে কি এনেকুৱা জাতৰ যদি গাহৰি লয় যথেষ্ট দীঘল আৰু শকত হ'লে মানে কি মাংসটো বেছি ওলায় ইয়াৰ যদি আপুনি পোৱালিবিলাক খেতি মাৰ্চো কৰে তেতিয়াহ'লে মানে ভাল পাব এইবিলাক চাই দীঘল হ'ব লাগে আৰু শকত হ'ব লাগে এইবিলাক প্ৰায় দুই কুইণ্টেলৰ ওচৰৰ ওচৰ আছে দুইজনী এইজনীতো ফাৰ্ষ্ট টাইম এইজনী দেখি আছে এইজনী ফাৰ্ষ্ট টাইমৰ কাৰণে প্ৰেগনেণ্ট হৈছে আৰু এইজনী ছেকেণ্ড টাইমৰ কাৰণে হৈছে এইবিলাক পিগলেট পিগলেটসমূহ ধুনীয়া ধুনীয়া হৈছে আৰু তাৰপিছত দেখাব চেষ্টা কৰি আছে লগ মোৰ বৰটো চাওক বৰটো কিমান দীঘল মানে যিখিনি কালেকশ্যন ৰাখিছোঁ কমেই ৰাখিছোঁ সেইটো মানে বাচি বাচি ভাল ভালখিনি ৰাখিছোঁ আৰু বৰটো আপোনালোকে চাওক বৰটোতো মাছকেইজনীতকৈ দীঘল কিন্তু ইয়াক অলপ ক্লিন কৰি ৰাখিছোঁ কাৰণ মানে বৰটো বেছি ডাঙৰ হ'লে লোট ল'ব নোৱাৰে সেইটো আটাইতকৈ দীঘল বৰটোৱে কিন্তু ইয়াক কিনাই ৰাখিছোঁ মানে দানা কম কম দিয়া হয় তাৰপিছত এয়াজনী আছে প্ৰকাণ্ড খানাপাৰাৰ পৰা আনিছিলোঁ হেমছায়া আৰু এক ডিউৰক দি ক্ৰছ কৰাইছোঁ এইবাৰত তেওঁ প্ৰথম সময়ত প্ৰকাণ্ড নহয় তথাপিও ফাৰ্ষ্ট টাইমৰ কাৰণে প্ৰেগনেণ্ট হৈছে যথেষ্ট ডাঙৰে মই ওচৰৰ পৰা দেখাব চেষ্টা কৰিছোঁ আৰু ইফালে এজনী আছে চাওক কিমান শকত আৱ পিঠিখন চাওকচোন ইয়াৰ পিঠিখন চাওক আপুনি কেনেকুৱা শকত মানে কেতিয়াবা যদি লয় আপোনালোকে এনিমেল তো তেনেকুৱা চাব মানে শকত চাব মানে কি দীঘলত দীঘল চাপ চাব চাওক উঠিবলৈ বহুত টান পাইছে প্ৰেগনেণ্ট আছে এজনী অলপ চুটি তুলনামূলকভাৱে কিন্তু বহুত শকত আৰু যথেষ্ট শকত মানে সমানে হ'ব মানে পৰাপক্ষত তেনেকুৱা চুটিবিলাকো নল'ব আপোনালোকে অলপ দীঘলবিলাকে ল'ব চেষ্টা কৰিব আৰু মই বিনা স্বাৰ্থত আপোনালোকক সঁচা কথা ক'বলৈ চেষ্টা কৰোঁ আপোনালোকে কিভাৱে নাজানো কিন্তু মই যিটো ভাল ভালেই বেয়াটো বেয়াই কওঁ আৰু পাৰিলে এনেকুৱা এইটো অলপ তুলনামূলকভাৱে চুটি তাতকৈ আধা ফুটমান চুটি হ'ব এনেকুৱাবিলাকো নল'ব ইয়াতকৈ দীঘলবিলাক ল'ব যিকেইজনী প্ৰথম দেখিলোঁ এজনীও অলপ চুটি আছে ইমান দীঘল নহয় বাৰু মানে কি মই ৰিকমেণ্ড কৰোঁ যে প্ৰথম দুই দুইজনী দেখিলে আৰু বৌটো দেখিলে যে তেনেকুৱা অলপ দীঘল দীঘল ল'ব মানে এতিয়া কি হয় আপোনালোকে ফেটেনিং কৰিলে পোৱালিবিলাকো দীঘল হ'বতো মানে যথেষ্ট ভাল ৰিজাল্ট পোৱা যায় এজনী আছে গিল এজনীও যথেষ্ট দীঘল চাওক আৰু এই পিগলেট কেইটামান ৰাখিছোঁ এইকেইটাও সুন্দৰ সুন্দৰ চেহেৰা হৈছে এইটো ডিউৰক আৰু লেন ৰেচৰ ক্ৰছ পোৱালিটো আগতে আপোনাৰ ভিডিঅ' দেখিছে সেইটো এটা লাৰ্জ ব্লেক আৰু সেইফালে এটা হেমছায়াৰ পোৱালি আছে এই তিনিটাও বৰ নিজৰ কাৰণে ৰাখিছোঁ 40 কেজিমান হৈছে ডাঙৰটো এইটো সৰুটো 30-35 তেনেকৈ হৈছে ফ্ৰেণ্ডছ ইমানেই আজিৰ ভিডিঅ'টো এইকেইটা মই এনিমেল দেখুৱাবৰ কাৰণে চেষ্টা কৰিলোঁ এই পোৱালিজনী যথেষ্ট দীঘল হ'ব
ঠিক আছে ফ্রেন্ডস, যদি ভিডিওটা ভাল পাইছে লাইক করব, কমেন্ট করব, শেয়ার করব, থ্যাংক ইউ।